ৰূপৰে পাৰ পাৰ হোৱা যাত্ৰীসকলৰ বাবে এটা সুখবৰ বিশেষকৈ ছাত্ৰ ছাত্ৰীৰ বাবে এই সুখবৰ কঢ়িয়াই আনিছে জি এম ডি এ আৰু আজিৰ পৰা কাৰ্যকৰী হোৱাকৈ জি এম ডিয়ে বিশেষকৈ উত্তৰ কোৰিয়া যিসকল ছাত্ৰ ছাত্ৰী আছে গুৱাহাটীত অধ্যয়ন কৰে তেওঁলোকৰ সুবিধাৰ্থে তেওঁলোকৰ ভাড়া পঞ্চাছ শতাংশ ৰেহাই দিয়া বুলি ঘোষণা কৰিছে এক বিজ্ঞপ্তিযোগে জনাইছে আৰু ইয়াৰ পৰা ছাত্ৰ ছাত্ৰীসকল বিশেষভাৱে উপকৃত হ'ব যিহেতু ছাত্ৰ ছাত্ৰীৰ ক্ষেত্ৰত সকলো বাহনেই হওক যিকোনো ক্ষেত্ৰতে ৰিজাৰ্ভেশ্যন থাকে সংৰক্ষণ থাকে গতিকে ছাত্ৰ ছাত্ৰীক সকাহ দিয়াৰ উদ্দেশ্যে জীৱন এই নতুন সিদ্ধান্ত লৈছে প্ৰায় এমাহৰ কাৰণে এই সিদ্ধান্ত লোৱা হৈছে আৰু পৰৱৰ্তী সময়ত বাহাল ৰাখিব পাৰে কিন্তু এই কথা এই মুহূৰ্তত নিশ্চিত নহয় কিন্তু এমাহৰ বাবে তেওঁলোকে ছাত্ৰ ছাত্ৰীৰ সুবিধাৰ্থে এই যি সুবিধা পঞ্চাছ শতাংশ ভাড়াৰেহাই কথা ঘোষণা কৰিছে যাক লৈ এতিয়া উৎসাহী হৈ পৰিছে ছাত্ৰ ছাত্ৰীসকল আৰু ইয়াতে ৰূপৰে কৰ্মচাৰীসকল আছে তেওঁলোকৰ সৈতে কথা পাতিম কি ধৰণে এই সেৱাই উপকৃত কৰিব গম পাইছোঁ বা অৰ্ডাৰ এটা আমি ৰাতিপুৱা পালোঁ আজি আহি অফিচত গম পালোঁ যে নৰ্থ গুৱাহাটীৰ ষ্টুডেণ্টখিনি বা নৰ্থ গুৱাহাটী গুৱাহাটী বুলি কথা নাই যদি ষ্টুডেণ্টৰ কাৰণে এটা ভাল খবৰ পাইছোঁ যে পঞ্চাছ টকা যাব পাৰিব সেইখিনি গম পালোঁ আৰু ৰাতিপুৱা আজি তেওঁলোকে যদি ভেলিড কিবা আমাক আইডি প্ৰুফ দেখুৱাব পাৰে তেতিয়াহ'লে আমি তেওঁলোকক পঞ্চাছ টকা টিকেট দিব পাৰিম অহা যোৱা এশ টকা হ'ব অহা যোৱা এই ভাড়াৰ ৰেহাই দিয়া হৈছে পঞ্চাছ টকাত ইটো পাৰৰ পৰা সিটো পাৰলৈ যাব পাৰিব আৰু পৰৱৰ্তী সময়ত এমাহৰ পিছত নতুনকৈ যদি এই সময়সীমা বৃদ্ধি কৰে সেয়া লক্ষণীয় হ'ব আৰু এই মুহূৰ্তত পাৰাপাৰ যাত্ৰী আছে এই যি ছাত্ৰ ছাত্ৰীৰ বাবে পঞ্চাছ টকাত সিপাৰ হোৱাৰ কথা ঘোষণ কৰা হৈছে পঞ্চাছ টকাটো কি ধৰণে একো সকাহ নহয় পঞ্চাছ টকা একো সকাহ নহয় কাৰণ অহা যোৱা ছাত্ৰ ছাত্ৰীৰ কাৰণে পঞ্চাছ টকা যোৱাতে আহোতে পঞ্চাছ টকা এশ টকা এইটো নহয় আৰু কমাই দিব লাগিছিল অকল ছাত্ৰ ছাত্ৰীৰ কাৰণে নহয় উত্তৰ গুৱাহাটীবাসীৰ যিখিনি মানে ধৰক তাত উত্তৰ গুৱাহাটীৰ মানুহ ইয়াত কাম কৰে ফাঁচী বজাৰত কাম কৰে তেওঁলোকৰ খুব বেছি আঠ হাজাৰ দহ হাজাৰ টকা দৰমহা যেতিয়া যোগাযোগৰ বাবে আমাৰ জাহাজ বা নাৱৰ হেৰিটো ব্যৱস্থাটো হেৰি হয় সেই সময়খিনিত অন্ততঃ তেওঁলোককো আমি হেৰি দিয়াটো মই বিচাৰিছোঁ আমাকো অন্তত আমাৰ স্থানীয় লোকৰ মানে আইডেণ্টি কাৰ্ড চাওক চাই তেওঁলোকক বিছ টকা ভাড়াত দি দিয়ক কাৰণ পঞ্চাছ টকা হ'লে বহুত বেছি হয় ৰূপৰ সেৱাটো যিহেতু সেৱা এটা গতিকে এই সেৱাটো আন ৰাজ্যতো ভাড়াৰ নিৰিখবিলাক বেছি গতিকে এই ক্ষেত্ৰত ছাত্ৰ ছাত্ৰীৰ ক্ষেত্ৰত যিটো পদক্ষেপ ছাত্ৰ ছাত্ৰীৰ ক্ষেত্ৰত বেয়া হোৱা নাই কিন্তু আৰু অলপ কমাব লাগিছিল যিহেতু টুৰিষ্ট আছে টুৰিষ্টৰ কাৰণে তেওঁলোকে যিটো ভাড়া নিৰ্ধাৰিত কৰিছে নিৰ্ধাৰণ কৰিছে সেই ভাড়াটোয়ে থাকো আমাৰ আপত্তি নাই আমিও বাহিৰত গ'লে আমিও সেইবিলাক সুধি নাথাকো কিন্তু স্থানীয় লোকক অন্ততঃ এই বাৰিষাৰ দিন এমাহ দুমাহ এইটো সকাহ দিয়াটো আমি চৰকাৰক সেইটোও নাই বিহুৰ ভাড়া ইয়াৰ পৰা যদি আপুনি বজাৰত গাড়ীৰে বা টেম্পুৰে যাব লাগে এশ ডেৰশ টকা খৰচ হয় গতিকে সদায়তো সেইটো ভাড়া হেৰি কৰিব নোৱাৰো আচলতে ভাড়াটোৰ ক্ষেত্ৰত সাধাৰণ যাত্ৰীৰ ক্ষেত্ৰতো এই ভাড়া কমোৱাৰ কথা যাত্ৰীসকলে ঘোষণা কৰি দাবী কৰিছে আৰু সঁচাকৈয়ে যদিহে কিছু সেই বাৰিষা দিনকেইটাৰ কাৰণে যিহেতু জাহাজ সেৱা সঘনাই বন্ধ হৈ পৰে গতিকে যদি এই সেৱা সাধাৰণ যাত্ৰীৰ বাবেও কিছু ৰেহাই দিয়া হয় ভাড়া তেতিয়াহ'লে নিশ্চয়কৈ উপকৃত হ'ব আৰু সেই কথাই পাৰ পৰা যাত্ৰীসকলে এই মুহূৰ্তত মত প্ৰকাশ কৰিছে আৰু যি এমাহৰ কাৰণে সময়ৰ যি ভাড়া ছাত্ৰ ছাত্ৰীৰ ভাড়া কমোৱাৰ কথা ঘোষণা কৰিছে সেয়া যেন বছৰ দিনৰ কাৰণে থাকে সেয়াই দাবী কৰিছে আৰু যিয়ে নহওক আজিৰ এই যি ঘোষণা জি এম ডি এই ঘোষণাই আচলতে শিক্ষাৰ্থীসকলক যথেষ্ট উপকৃত কৰিব বুলি बाइस